নামৰ উপেন্দ্ৰ মাঘ বিহুৰ দিনাই যদিও আহি পুনৰ দিল্লী পালোহি, এইবাবে তোমালৈ চিঠি লিখা হোৱা নাই। গুৱাহাটীৰ পৰা দিছিলোঁ, পালানে নাইবা উত্তৰ দিলানে গম নাপালোঁ। মোৰ জীৱনটোলৈ যে কি বিষম বিপৰ্যয় নামি আহিল ক'ব নোৱাৰোঁ। শাৰীৰিক মানসিক সকলোপিনে যি কিবা এক অদৃশ্য শক্তিয়ে মোক কোনোবা এক বিকট ভৱিষ্যতৰ পিনে টানি আজৰি লৈ থকা যেন লাগিছিল। অশান্তি আৰু নিশ্চেষ্টতাৰ মাজত হেৰাই গৈছোঁ যেন পংগু কৰি পেলাইছে। কি কৰিছোঁ কি কৰিম একোকে ঠিক কৰিব নোৱাৰোঁ। কেৱল অনিৰ্দিষ্ট উদ্দেশ্যহীনভাৱে গৈ থাকিব লাগে গৈ আছোঁ। আজিয়ে তোমালৈ চিঠিখন লিখিবলৈ লৈ ক'ৰবাৰ কোনোবা সুদূৰৱৰ্তী সমুদ্ৰৰ মাজৰ দ্বীপ এটাৰ পৰা লিখা যেন লাগিছে। অথচ এইখন বিলাত নহয়, আমেৰিকা নহয়, দিল্লী নহয়, পূৰ্বসুৱা হোটেল নহয়, পৰিয়ালৰ ঘৰহে। চিঠি এখন তোমালোকলৈ লিখিব পাৰিলেও সংসাৰৰ মাজত থকা যেন লাগে, সেইবাবেই লিখিছোঁ। মোৰ কথা এইবোৰেই, একে কথাকে আৰু কিমান লিখি তোমালোকক আমনি দি থাকিম। কোনো ভাল কথাই মনলৈ নহা হ'ল, শৰীৰ মন কোনোটোৱেই ভাল নহয়, কোনো কামতে লাগি থাকিব নোৱাৰোঁ, আনকি বাতৰি কাকতখনো পঢ়িবলৈ আগ্ৰহ নোহোৱা হৈছে। একেটা কথাকে পোহৰকৈ মনত পেলাই থাকিবলগীয়া হৈছে। মোৰ লিখাবিলাকৰ পাণ্ডুলিপিটো ফুকন যুগুত কৰাৰ হকে কিবাকিবি কৰিব পাৰিছেনে? এই বাক্যটো আকৌ এবাৰ পঢ়িব লাগিব। মোৰ লিখাখিনিৰ পাণ্ডুলিপিটো যুগুত কৰাৰ হকে কিবা কৰিব পাৰিছানে? তাৰপিছত আৰু বিশেষ লিখিবলৈ ইচ্ছা যোৱা নাই। তোমাৰ জয়প্ৰকাশ সম্পৰ্কীয় কিতাপটো ছপা হৈ ওলালনে? ইয়ালৈ আহিবৰ পৰা দৈনিক অসম দেখা নাই। দৈনিক জনমভূমি অৱশ্যে মাজে সময়ে পাওঁ। অসমত এতিয়া নিৰ্বাচনৰ হুলস্থুল লাগিব পায়। 1978 চনৰ নিৰ্বাচনৰ কথা কৈছে ইয়াত। তুমিও লাগিছা নেকি? পৃথিৱীত থকা যেন লগা নাই। তোমাৰ পৰা যাৱতীয় খবৰ পাবলৈ আশা কৰি চিঠিখন লিখিছোঁ। নুমুৰি জীয়াই থাকিলে আৰু নিজক নিজে চম্ভালি ল'ব পৰা হ'লে এই মাহৰ ভিতৰতে বতৰ দিনৰ আগে ভাগে গুৱাহাটীলৈ যাম বুলি ভাবিছোঁ। সেই সময়ত হয়তো লগ পাই যাব পাৰোঁ। কেতিয়ালৈ যাওঁ ক'ব পৰা নাই। এই চিঠি পাই উত্তৰ এটা দিব বুলি আশা কৰিলোঁ। ককা ফুকন গ'ল, বাগ্নিম্বৰ নীলমণি ফুকনৰ কথা কৈছে। তোমাৰ ককা বেণুধৰ শৰ্মা দেখিছোঁ জাজিত গৈ বক্তৃতা দিছেগৈ। অজিতক লগ পাইছানে? সকলো বৰ ব্যস্ত চাগৈ। আমাৰ শ্ৰীমতী অসম দিল্লী কৰি আছে। গুৱাহাটীত অকল ছোৱালীজনীকহে আছে। কেউটিলৈকে মৰম জনালোঁ। মৰম প্ৰীতি আৰু শুভাশিষেৰে মুনিন বৰকটকী। হৈছেনে? মৰমৰ উপেন্দ্ৰ, ভালেমান দিন তোমাৰ কোনো খা খবৰ
পোৱাও নাই লোৱাও নাই। মোৰ শনিৰ আৰু ৰাহুৰ দশা এতিয়াও অন্ত পৰা নাই। গুৱাহাটীত শান্তিৰে থাকিব নোৱাৰি এপ্ৰিল মাহৰ প্ৰথম সপ্তাহতে আহি আকৌ দিল্লী ওলালোহি। এমাহৰ অন্ততে ইয়াতো কেতিয়াও যাওঁ লাগিছে। অসম্ভৱ গৰম পৰিছে, লোকসভা ৰাজ্যসভা চলি আছে যদিও তেনেই নিৰস হেৰেঙা। মাজে মাজে যাওঁ যদিও মুঠেই ভাল নালাগে। অজিত শৰ্মাক মাজে মাজে পাওঁ, পাছে উৎকট গৰমৰ বাবে বৰ বেছি ফুৰা চকা কৰাও সম্ভৱ নহয়। আশা কৰোঁ তোমাৰ সপৰিয়ালে কুশল। মই ইয়াত অমিয় কুমাৰ দাসৰ বিষয়ে প্ৰবন্ধ এটা যোগ দিম বুলি ভাবিছিলোঁ, পাছে সেইটো লেখা হোৱা নাই। সেইটোৰ কাৰণে কিতাপখনৰ প্ৰকাশ বন্ধ ৰাখিব নালাগে। শৰীৰ মনৰ বিষয়ে দিবলগীয়া খবৰবিলাক আৰু নাই। গুৱাহাটীত থকাতকৈ শাৰীৰিকভাৱে ইয়াত ভাল লাগিলেও মানসিকভাৱে ইয়াত বৰ অকলশৰীয়া অনুভৱ কৰোঁ। গা ভালে থাকিলে এই মাহৰ শেষৰ ফালে ঘূৰি যাম বুলি ভাবিছোঁ। স্নেহ প্ৰীতি আৰু বিহুৰ সম্ভাষণেৰে মুনীন বৰকটকী। মৰমৰ উপেন্দ্ৰ, যোৱা ছমাহৰ ওপৰ মই ইয়াত আহি ডাক্তৰে ধৰিব নোৱাৰা কিবা এক অবুজ ৰোগত আৰু মৃতপ্ৰায় অৱস্থাত পৰি আছোঁ। তুমি চিঠি দিয়া নাই, ময়ো দিছোঁনে নাই ক'ব নোৱাৰোঁ। যিমানেই দিন গৈছে মোৰ অৱস্থা ক্ৰমাৎ শোচনীয় হৈ আহিছে। মোৰ এক দৃঢ় ধাৰণা হৈছে মোৰ এয়া অন্তিম পৰ্ব। মই যে আৰোগ্য হৈ আৰু অসমলৈ ঘূৰি যাম তাৰ আশা দেখা নাই। মোৰ মনৰ দেহৰ সকলো শক্তি লোপ পালে। ফুকনদালৈ মনত পৰিছে, ফুকনদাৰ প্ৰতি মোৰ যি ভাৱ তোমাৰো মোৰ প্ৰতি তেনে ভাৱ যেন লাগে। সেইবাবেই এই শেষ যেন লগা চিঠিখন তোমালৈ লিখিছোঁ। মোৰ অবিহনে মই একোকে কৰিব নোৱাৰোঁ। লিখা মেলাবোৰৰ কিবা এটা সদগতি তুমিয়েই কৰিবা। টকা মই থৈ গৈছোঁ, আশা কৰিছোঁ এওঁৰ পৰা পাবা। বাণী প্ৰকাশত মোৰ পাণ্ডুলিপিটো এতিয়াও আওহেলাত পৰি আছে। কিবা কৰি অন্তত সেইখনকে উলিয়াবলৈ তুমি তেওঁলোকক লাগিবা। কোনো কথা পঢ়িয়াই লিখাৰ শক্তি আৰু নাই। দেখা পাওঁ যদি মোৰে ভাগ্য, তোমাক নিজৰ ভাই যেন লাগে বাবেই এই অৱস্থাটো তোমালৈ লিখিছোঁ। মোৰ মৰম আৰু কৃতজ্ঞতা জানিবা। মোৰ সকলো অসম্পূৰ্ণতাৰ মাজতো তোমাৰ সান্নিধ্যই মোক প্ৰেৰণা দিয়ে। আৰু কি লিখিম? ইতি বৰকটকী।